Hello everyone. So আজি আমি ডিছকাছ কৰিম বিজনেছ ৰিস্ক। এইটো বিজনেছ ষ্টাডিজ ক্লাছ 11-ৰ এটা ফাৰ্ষ্ট চেপ্টাৰৰ লাষ্ট কনচেপ্ট আমি ডিছকাছ কৰিম আজি। চ' বিজনেছ ৰিস্ক বুলি ক'লে কি হয়, বিজনেছ মানে আপোনালোকে সকলোৱে জানে, মই আপোনাক লাষ্ট ভিডিঅ'জ কেইটাত এক্সপ্লেইন কৰিলোঁ হোৱাট ইজ বিজনেছ। চ' ৰিস্ক মানে হৈছে আপোনালোকে ৰিস্কটো কি সেইটো হয়তো আই হোপ আপোনালোকে জানে, তথাপিও মই এবাৰ কৈ দিছোঁ। ৰিস্ক মানে হ'ল আনচাৰ্টেনিটি, যিটো বস্তু হোৱাৰ চান্সেছো আছে, নোহোৱাৰ চান্সেছো আছে। এতিয়া বিজনেছত ৰিস্ক কিছুমান থাকে। বিজনেছ কৰিলে যে এইটো নহয় যে সদায় আপোনাৰ প্ৰফিট হ'ব বা সদায় আপোনাৰ লছ হ'ব। তাৰে ভিতৰত কিছুমান চান্সেছ এনেকুৱা থাকে যে আপোনাৰ লছো হ'ব পাৰে বা কেতিয়াবা আপোনাৰ প্ৰফিটো হ'ব পাৰে। এতিয়া ফৰ এক্সাম্পল মই আপোনাক এটা এক্সাম্পল দিছোঁ। আপোনাৰ এখন আইচক্ৰীমৰ দোকান আছে। এতিয়া আপুনি ধুনীয়াকৈ চলি আছে ধুনীয়াকৈ প্ৰফিট আৰ্ণ কৰি আছে, ইউ আৰ মেকিং ছাফিচিয়েণ্ট প্ৰফিট, বাট ছাডেনলি ইউ ৰিয়েলাইজ ডেট যিহেতু এতিয়া বৰষুণ দি আছে, বহুত বেছি বৰষুণ দি আছে যেনিবা আপোনাৰ এৰিয়াত, বৰষুণ দি থকাৰ কাৰণে মানুহ কিছুমান আপোনাৰ দোকানলৈ আহিব পৰা নাই। এজ এ ৰিজাল্ট কি হৈছে, আপোনাৰ বিজনেছত আপোনাৰ প্ৰফিট যিটো আপোনাৰ নৰ্মেলি প্ৰফিট আৰ্ণ কৰিছে, প্ৰফিটটো কৰা নাই। গম পাইছে? আপুনি যেনিবা আপুনি সিমানটো চেল কৰিব পৰা নাই, সিমানটো প্ৰফিট আৰ্ণ কৰা নাই, দেটছ এ ৰিস্ক। সেই তেনেকুৱা ধৰণৰ বস্তুবিলাককে এটা ৰিস্ক বুলি কয়। সেইটো এটা আনচাৰ্টেন, যিটো আপোনাৰ হ'বও পাৰে বা নহ'বও পাৰে। চ' ইন চিম্পল চেন্স বিজনেছ ৰিস্ক বুলি ক'বলৈ গ'লে আমি সেইটোৱে ক'ম, বিজনেছ ইজ এন ইকনমিক এক্টিভিটি। এইটো আপোনালোকে সকলোৱে জানে, মই আকৌ এবাৰ কৈ দিছোঁ। ইজ এন ইকনমিক এক্টিভিটি, আৰু এই ৰিস্ক কিছুমান থাকে। ইকনমিক এক্টিভিটি চলিবৰ কাৰণে প্ৰফিট হ'বও পাৰে, নহ'বও পাৰে, বা লছো হ'ব পাৰে, লছ নহ'বও পাৰে। চ' যিখিনি ৰিস্ক তাৰ লগত এছ'চিয়েটেড হৈ থাকে সেইখিনিকে কয় বিজনেছ ৰিস্ক। ঠিক আছে? চ' মই আপোনাক এটা এক্সাম্পল দি বুজাই ক'লোঁ। নেক্সট আমি কিছুমান তাৰ নেচাৰ আছে, নেচাৰখিনি বুজিবলৈ চেষ্টা কৰিম। চ' এতিয়া আমি ডিছকাছ কৰিম নেচাৰ অফ বিজনেছ ৰিস্ক। ত' প্ৰথম পইণ্টটো হৈছে বিজনেছ ৰিস্ক এৰাইজেছ যিটো আনচাৰ্টেনিটি। আনচাৰ্টেনিটি হৈছে যিটো বস্তু আপুনি প্ৰেডিক্ট কৰিব নোৱাৰে, দিছ ইজ কমপ্লিটলি আনপ্ৰেডিক্টেবল। ঠিক আছে? আজি আপুনি যিটো ভাবি বিজনেছ কৰিছে সেইটো মে বি কাইলৈ মানে অবচলিট হৈ যাব পাৰে, সেইটো বস্তু তেনেকৈ নচলিবও পাৰে, বা কাষ্টমাৰে তেনেকৈ বস্তু নল'বও পাৰে। কাষ্টমাৰ টেষ্ট এণ্ড প্ৰেফাৰেঞ্চেছ এণ্ড চইচেছবিলাক চেঞ্জ হৈ যাব পাৰে। চ' সেইটো ইজ ইউ কেন চে ডেট বিজনেছ ৰিস্ক এৰাইজেছ যিটো আনচাৰ্টেনিটিজ। আজি বৰষুণ দিছে কাৰণে আপোনাৰ বিজনেছত মানুহ নাযাব পাৰে, কাইলৈ ফ্লাড হৈছে বুলি মানুহ নাযাব পাৰে। চ' মেনি আনচাৰ্টেনিটিজ। চ' বিজনেছ কৰিলে আপুনি এইকেইটা ৰিস্কৰ মাজত চলিব লাগিব। ডেটছ দ্য ফাৰ্ষ্ট পইণ্ট দে আৰ টকিং এবাউট। নম্বৰ 2, ৰিস্ক ইজ এন এচেঞ্চিয়েল পাৰ্ট অফ এভৰি বিজনেছ। আপুনি বিজনেছ কৰিলে আপুনি ৰিস্ক ল'বই লাগিব। আপুনি হয়তো কোনো ক্ষেত্ৰত ৰিস্কটো অকণমান কমাই দিব পাৰিব, আপুনি কমকৈ ৰিস্ক ল'ব পাৰে, কিন্তু আপুনি ৰিস্কটো বিজনেছ কৰিলে এলিমিনেট কৰি দিব নোৱাৰিব। সেইটোকে বুজাইছে 2 নম্বৰ পইণ্টত। 3 নম্বৰ পইণ্টটো, ডিগ্ৰী অফ ৰিস্ক ডিপেণ্ডছ আপন দ্য নেচাৰ এণ্ড চাইজ অফ বিজনেছ। আপোনাৰ যদি বিজনেছত ডাঙৰ হয়, বিজনেছটো লাৰ্জ স্কেলত আপুনি বস্তু প্ৰডিউচ কৰে, লাৰ্জ স্কেলত আপুনি ষ্টক এণ্ড ইনভেণ্টৰী মেইনটেইন কৰে, তেতিয়াহ'লে আপোনাৰ ৰিস্কটো তেনেকৈ বহুত বেছি হ'ব। চাবলৈ গ'লে এটা সৰু কোম্পানীত যেনেকৈ কম বস্তুত ইনভেষ্ট কৰে, কম ষ্টকছত ইনভেষ্ট কৰে, কম মেন পাৱাৰত ইনভেষ্ট কৰে, তাহাঁতৰ ডেফিনেটলি ৰিস্কটো কম থাকিব, আৰু ভাইচ ভাৰ্ছা, তেনেকৈ এটাত বেছি থাকে, এটাত কম থাকে, তেনেকুৱা ধৰণৰ কথা। 4 নম্বৰ কথাটো, প্ৰফিট ইজ এ ৰিৱাৰ্ড অফ বিয়েৰিং দ্য ৰিস্ক। বিজনেছমেন কেন আৰ্ণ প্ৰফিট বিকজ দে আৰ বিয়েৰিং দ্য ৰিস্ক। ন' গেইন। মানে আপুনি বিজনেছ কৰিবলৈ হ'লে আপুনি ৰিস্ক ল'বই লাগিব। যদিও ৰিস্ক নাই লোৱা, মানে চাব গ'লে যদি বিজনেছ আপোনালোকে কোনোবাই কৰিও আছে, আপোনালোকে জানিব যে বিজনেছ কৰিলে বহুত ক্ষেত্ৰত ৰিস্ক থাকে। এটা জবৰ নিচিনা নহয়। বহুত ক্ষেত্ৰত আপোনাৰ নিজৰ পইণ্টছবিলাকো মেনশ্যন কৰি লিখি দিব পাৰে, আপোনাৰ নিজৰ পাৰ্চনেল এক্সপিৰিয়েঞ্চেছবিলাক মই আপোনাক কৈ দিছোঁ ইয়াতে। চ' এইটো নেচেচেৰী নহয় যে কিতাপত যেনেকৈ আছে তেনেকৈ লিখিব লাগিব। আপুনি জাষ্ট নিজৰ অকণমান এক্সপিৰিয়েঞ্চেছ অকণমান বনাই ধুনীয়াকৈ খালি চেণ্টেঞ্চটো ফৰ্ম কৰিবলৈ আপুনি জানিব লাগিব। আপুনি সেই কথাটো লিখিব। সেইটো কথাই কৈছে, প্ৰফিট ইজ এ ৰিৱাৰ্ড ফৰ বিয়েৰিং দ্য ৰিস্ক। এতিয়া ফৰ এক্সাম্পল, ৰিস্ক বিয়েৰিং মানে কি? আপুনি অকল সেই বস্তু চেল কৰাটোৰ কথা নাই কোৱা নহয়। আপুনি এতিয়া ছাপ'জ আপুনি আপুনি বস্তুটো ফিউচাৰটো দেখিছে যে ফিউচাৰৰ বিজনেছটো কেনেকুৱা হ'ব পাৰে, কোনটো ডাইৰেকশ্যনত যাব পাৰে, কোনটো ট্ৰেণ্ড আহিব পাৰে, কোনটো টেকন'লজি আহিব পাৰে। আপুনি সেইমতে যেতিয়া স্মাৰ্ট মুভ ল'ব, ডেটছ অলছ' ফৰ্ম অফ বিজনেছ ৰিস্ক। চ' সেই তেনেকুৱা ধৰণৰ ৰিস্ক এটা লৈছে, ইমিডিয়েট আপোনাক ৰিজাল্ট নিদিয়ে, কিন্তু এটা ফৰ্ম অফ, এতিয়া পিছলৈ হ'লেও আপোনাৰ সেইটো এটা ৰিজাল্ট আপুনি পাব পাৰে। মানে এটা আপুনি কিবা এটা পোৱাৰ চান্সেছ থাকে, বা প্ৰফিটছ বা যি ধৰণৰে হওক, যেনেকুৱা ছাৰ্ভিচে দিছে সেইটোৰ ক্ষেত্ৰত চান্সেছ পোৱাৰ থাকে। ঠিক আছে? সেইটোকে বুজাইছে, প্ৰফিট ইজ এ ৰিৱাৰ্ড ফৰ বিয়েৰিং দ্য ৰিস্ক। যদি আপুনি ৰিস্কে ল'ব নোখোজে, আপুনি সদায় ছেফ গেম খেলিব খোজে, তেতিয়াহ'লে ডেফিনেটলি আপোনাৰ প্ৰফিটো আৰ্ণ নকৰে আপুনি, আৰু ধৰণৰ আপুনি সদায় সৰুৱে গেম খেলি থাকিব লাগিব। এন এণ্টাৰপ্ৰিনিয়ৰ বিয়েৰ ৰিস্ক উইথ দ্য এক্সপেক্টেশ্যন অফ আৰ্নিং প্ৰফিট। সেইটোকে ক'লোঁ এইমাত্ৰ মই আপোনাক যিটো বুজালোঁ। আপোনাৰ প্ৰফিট আৰ্ণ কৰিবৰ কাৰণে এজন এণ্টাৰপ্ৰিনিয়ৰে সদায় ৰিস্ক লয়, ডাঙৰ ৰিস্ক লয়, টাইমৰ ৰিস্ক লয়, ৰিচ'ৰ্চেছৰ ৰিস্ক লয়। চ' ডেটছ ইট। আশা কৰোঁ আপোনালোকে বুজি পাইছে। আৰু এটা ইণ্টাৰেষ্টিং কথা, আপোনালোকে যেতিয়া লিখিব এনচাৰ্ছ পৰীক্ষাত লিখোঁতে সদায় চাব যে এনেকুৱা ধৰণৰ এটা ডায়েগ্ৰাম আপুনি
লিখি দিব ডায়েগ্ৰাম এটা এনেকৈ আঁকি দিব ডায়েগ্ৰামটো আঁকি দিলে বস্তুটো এট্ৰেক্টিভ হয় আপোনাৰ নহ'লে আপোনাৰ অকল লিখাখিনিত দেখিবলৈ বহুত বৰিং হৈ যায় এটা ডায়েগ্ৰাম দি দিলে বস্তুটো এট্ৰেক্টিভ হয় আৰু মাৰ্কছ স্ক'ৰ কৰিবলৈ কাৰণেও বহুত ক্ষেত্ৰত ভাল হয় চ' আপোনালোকে চাব যাতে লং এনচাৰ্ছবিলাকত যাতে লং কুৱেশ্যনছ লং এনচাৰ্ছ এইবিলাকত যাতে এনেকুৱা ধৰণৰ এটা ডায়েগ্ৰাম দিয়ে নট নেচেচাৰী এনেকুৱাই কৰিব পাৰে আপোনাৰ নিজৰ ইচ্ছামতে খালি দিব চেষ্টা কৰিব এটা ডায়েগ্ৰাম ঠিক আছে চ' এতিয়া আমি ডিছকাছ কৰিম কজেছ অফ বিজনেছ ৰিস্ক হোৱাৰ কিছুমান কজেছ থাকে বিজনেছ ৰিস্ক কেলে হয় কেনেকুৱা ধৰণৰ হয় ঠিক আছে চ' নাম্বাৰ ওৱানটো হৈছে নেচাৰেল কজেছ যিটোৰ ওপৰত আমাৰ কোনো কণ্ট্ৰল নাই ঠিক আছে নেচাৰ ইজ এন ইণ্ডিপেণ্ডেণ্ট ফেন'মেনন এণ্ড হিউমেন বিংছ হেভ ন' কণ্ট্ৰল অভাৰ ইট যেনেকৈ ধৰি লওক এতিয়া আপোনাৰ আৰ্থকুৱেক আহি গ'ল আৰ্থকুৱেকত আমাৰ বিজনেছত এফেক্ট হ'ল আমাৰ কিবা বস্তু ডেষ্ট্ৰয় হ'ল ডেমেজ হ'ল বা বানপানী হ'ল ফ্লাড হ'ল ড্ৰট হ'ল ফেমিন এটচেট্ৰা affects a business a lot and can result in heavy losses সেইবিলাক ধৰণৰ আমাৰ যিবিলাক বিজনেছত লছ হয় সেইবিলাকক কয় নেচাৰেল কজেছ সিমানেই আছিলে 2 নম্বৰ পইণ্টটো আমি যদি চাওঁ হিউমেন কজেছ যদি আমাৰ বিজনেছত আমাৰ কিছুমান ৰিস্ক আহিছে কিছুমান হিউমেনছৰ কাৰণে ধৰি লওক কোনোবা এজন মানুহে মেচিনটো চলাব নাজানে কিবা এটা কৰি দিলে মিছ হেণ্ডেল দ্য মেচিন এণ্ড ৰিচ'ৰ্চেছ সেই তেনেকুৱা ধৰণৰ হেভি লছেছ হৈ যায় আমাৰ বিজনেছত আৰু এটা পইণ্ট লিখা আছে লাষ্টত দ্য এমপ্লয়িজ মে হেম্পাৰ দ্য প্ৰডাকশ্যন বাই গোয়িং অন ষ্ট্ৰাইকছ ৰাইটছ এটচেট্ৰা দিছ কেন অলছ' লিড টু হেভি লছ ফৰ বিজনেছ যেনেকৈ ধৰি লওক কোনোবা মানুহক ল' চেলেৰি দিয়াৰ কাৰণে বা তাহাঁতি কেতিয়াবা ষ্ট্ৰাইক কৰে ন আপোনালোকে শুনিছে বেংকত ষ্ট্ৰাইক কৰা ঠিক তেনেকৈ কিছুমান বিজনেছ অৰ্গেনাইজেশ্যনতো ষ্ট্ৰাইক কৰে কিছুমান এমপ্লয়িজে তাহাঁতৰ নিডছ নিডছখিনি ফুলফিল নকৰে যেতিয়া কোনোবাই সেই তেনেকুৱা ধৰণৰ কিছুমান ৰিস্ক থাকে চ' সেইটোকো কয় আপোনাৰ হিউমেন কজেছ চ' 3 নম্বৰটো কজেছটো আছে ইকনমিক কজেছ মানে ধৰি লওক যেনেকৈ কিবা গভৰ্ণমেণ্ট ৰুলছ এণ্ড ৰেগুলেশ্যনছ কিবা লগাই দিছে বিজনেছত গভৰ্ণমেণ্ট পলিচি এটা আনি দিছে আমুক কৰিব পাৰিব তামুক কৰিব নোৱাৰিব এনেকুৱা ধৰণৰ কিবা ৰিস্ক যেতিয়া আহি যায় নতুন চ' ইট ইজ ন'ন এজ ইকনমিক কজেছ এণ্ড ফিজিকেল কজেছ মানে হৈছে যেনিবা ধৰি লওক কোনোবা মানুহ এজনৰ এক্সিডেণ্ট হৈছে আপোনাৰ তাতে কৰা মানুহ এজন অল দ্য কজেছ উইচ ৰিজাল্ট ইন ডেমেজ অফ এছেটছ আৰ কনচিডাৰ্ড এজ ফিজিকেল কজেছ ফৰ এক্সাম্পল চেঞ্জ ইন টেকন'লজি মে ৰিজাল্ট ইন মেচিনেৰী বিং আউটডেটেড যেনেকৈ নতুন টেকন'লজি এডভান্সমেণ্টছবিলাক আহি আছে এতিয়া যেনেকৈ ধৰণৰ AI আহিছে AI আহি পেলাই পুৰণা আউটডেটেড টেকন'লজিছবিলাকক ৰিপ্লেচ কৰিব নতুন বহুত মানুহক ৰিপ্লেচ কৰিব ঠিক তেনেকৈ মানে আপুনি আপ টু ডেট হৈ থাকিব লাগিব আপোনাৰ টেকন'লজিখিনি আপ টু ডেট লেটেষ্ট হ'ব লাগিব যদি সেই ধৰণৰ কিছুমান নতুন টেকন'লজি আহি পেলাই আপোনাৰ বিজনেছটোক মানে আগৰ পুৰণা মেচিনছবিলাকক আপডেটেড কৰি দিয়ে বা কৰিব নোৱাৰা কৰি দিয়ে চ' সেইবিলাক ধৰণৰ ফিজিকেল কজেছ কিছুমান থাকে বা মেকানিকেল ডিফেক্টছ বা এনেকুৱা ধৰণৰ কিছুমান থাকে সেইবিলাককে কয় ফিজিকেল কজেছ ঠিক আছে চ' এই কিতাপখনতে মই 4টাই পইণ্টছ পালোঁ মোৰ আৰু বিজনেছ ষ্টাডিজৰ বুকছ আছে যদি তাতে মই কিবা এক্সট্ৰা এডিশ্যনেল পইণ্টছ পাওঁ যিটো ভাল আপোনালোকৰ লগত শ্বেয়াৰ কৰিম টিল দেন এইকেইটা আপোনালোকে পঢ়িব বুজি পায় নে নাপায় চাব মই যিমান পাৰোঁ ইজিকৈ বুজাইছোঁ আশা কৰোঁ আপোনালোকে ভাল পাইছে আৰু হেৰি কৰিব যদি বুজি নাপায় মোক এটা কমেণ্ট কৰিব ঠিক আছে মই আপোনালোকক আকৌ এবাৰ কৈ দিবলৈ চেষ্টা কৰিম একো নাই বস্তুখিনি ইজিয়ে আছে চেষ্টা কৰিব চ' থেংক ইউ ছ' মাছ শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে আশা কৰোঁ আপোনালোকে বুজি পাইছে আৰু যদি বুজি পাইছে মোৰ ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ